500 plus reporters, 66.9 crore views. Kureshu Batri Mazoloi. Zurata Spanish Garden of CBI Obizan, Ghost Brothers or Sotadikari, Otralika CBI Obizan, Dutako Otralika, Puahat Bazar Pras, Solise Obizan. Bilaki apartment or B block out Obizan, Nobatase, Doh number of Mohola, Solise Obizan. If a Manik Nogor, house number 5 or 2 Solise Obizan, Duita Otralika Obizan, Nobatase, Pride Duho, Kutitoka, Rin, another Rabe, Ghost Brothers or Obizan, Nobatase. So room Bonwar Namot, IDBI, Bank or Pra, Loisil, Rin. Ariababe, Obizan of Hotra Kisses, CBI, Pride Duhok, Utitoka, Rin Loisil, Aru, Rin Porihud Nokor, Babe, Ghost Brothers or Port, CBI, Ria, Obizan of Hotra Kisses, Sorum Bonwarnamot, IDBI, Bank Corporal Loisil, Rin. Jurado Spanish Garden of CBI, Ovizan, Ghost Brothers or Sotatikari Horot, Obizan Solace, CBI, Ovizan Solace. Ghost Brothers or Sotatikari or Tralikat CBI Obizan, Dutako or Tralikat Puahat, Bazar Pras, Olise Obizan. I'm Pulpotaka's Obisari Swamar, Hangbadi, Bipul Bormon, Apunar Sharlo, Zihetu, Puarepra, Obizan, Obahotra, Kise, Sorum, Bodwar, Nabo, Duho, Kutitoka, Rin, Porihud, Nokorababe, and Edure CBI, Obizan, Obahotra Kise. Bianca, Sauk Asolote, Zito, Ghost Brothers or Sotatikari, Pronob Goose. আৰু তেখেতৰ সহযোগী পুতুল ঘোষ তেওঁলোকে আজি কেবাবছৰ পূৰ্বে আইডিবিআই বেংকৰ পৰা 200 কোটি টকা তেওঁলোকে ঋণ লৈছিলে তেওঁলোকে ঘোষ ব্ৰাদার্সৰ ব্যৱসায়িক ডাঙৰ কৰাৰ বাবে কিন্তু সেই ঋণ আইডিবিআই বেংকক পৰিহদ নকৰাত আইডিবিআই বেংকে সিবিআই কাষ চাপিছিলে সিবিআই গুছৰটো ৰুজু কৰিছিলে সমতো কেছ ৰুজু কৰিছিলে তেওঁলোকে জাস্ট যেতিয়া কেছ আসলে দিয়াৰ আছিল যেটো আইডিবিআই বেংকৰ ফালৰ পৰা কিন্তু সিবিআই নিজে গুটে কথাটো গুৰুত্ব সহকাৰে লৈ তেওঁলোকে কেছটো ৰেজিষ্টাৰ কৰিলে আৰু মূৰ পিছফালে থকা এই প্ৰখাৰপম As you poor bagot, Eotalika to Logote, Teluke Kolikota to Teluke, Homantral Babe, as you Bizan Solace, Kanko Dukokuri Toka Teluke, Rin Lucile, a Pronob Goose, the head Goose Brothers or Sotadikari, Aromokos, the Putul Goose. Kino, a Murpis Palatoka, is it a Bahogriho, say, a Bahogriho, the Kizayat, Lekisa Manik Nogor, a Bahogriho, a Prohadopom, Otalika to Bottoman Homo to Etio Yat. Bahotas, Zara Bahotas, Aru, Asolote, a good day, Bahogrioto, Zerakoris, Homot, yet Pronob Goose, but Putul Goose, Teluk Nine, yet I mean Zanibo Promote, yet Putul Gusor, Tecator, Zito Hodormini at Bottoman Homot, Upostirase, Kino, Age, take good days to Bangkok, Ed Horn, Ed Hock, Abu Hori, Bivinoson, look at the Hard Borhot, Teluke, Bivinoton, Hastil Hon Mukin, who say, go take a CBI, a Pronob Gusok, but Putul Gusok, Teluk, Bisari Asol, Dukoko, Zito, IDBI, Bankopra, Teluk, Rilu. গটিকে ঋণ পরিহুত কৰা নাছিল আৰু কোনো ধৰণৰ গুৰুত্ব দিয়া নাছিল বেংকে বহুবাৰ তেওঁলোকক বহু ধৰণে পত্ৰ প্ৰেৰণ কৰিছিল আৰু গুৰুত্ব নিদিয়াৰ বাবে হে বেংক কৰ্তৃপক্ষই সিবিআই কাষ চাপিছিল প্ৰিয়ংকা যাৰ বাবে আজি পুৱাৰ ভাগত এই ধৰণে গুৱাহাটীৰ যে মানিক নগৰৰ যেটো বাখগৃহ প্ৰহাৰপম অট্টালিকা এই অট্টালিকাত আৰু যে কলিকতাত সমান্তৰালভাৱে তেওঁলোকে যেটো এতিয়া সিবিআই লোকসকলে তেওঁলোকে জেৰা অব্যাহত ৰাখিছে তেওঁলোকে আৰু বিভিন্ন ধৰণৰ নথিপত্ৰবোৰ আছে তেওঁলোকে পুংখানুপুংখভাৱে এই যেটো প্ৰহাৰপম অট্টালিকা দুইটাতে তেওঁলোকে চাই আছে আৰু হয়তো আমি এতিয়া কব নোৱাৰিম কিন্তু যেটো সিবিআই লোকসকল যেটা দলটো এটা বৃহৎ দল যেটো ভিতৰত আছে তেওঁলোকে উলাই আহিলে আসলে কি ধৰণৰ নথিপত্ৰ লাভ কৰিছে কিয় বেংকৰ ঋণ পৰিহুত কৰা নাছিলে গতে হেকতে গৈ এই গুটেই ঘৰবোৰ বাজেয়াপ্ত কৰিব নেকি ইত্যাদি বিভিন্ন কথা আসলে চৰ্চিত হৈ আছে হেবুৰ আমি জানিব পাৰিম কিন্তু এই মুহূৰ্তত ইয়া কিছু সময় আগতে আমাৰ সহযোগী সাংবাদিক ভাস্কৰ হাজৰিকাই তেওঁ ইয়া স্পেনিছ গাৰ্ডেনৰ আনতা যি অট্টালিকা আছিলে তাৰ পৰা তেওঁ পুনপতি সম্প্ৰচাৰ বা তাৰ বাতৰি সংগ্ৰহ কৰিছিলে কিন্তু এই মুহূৰ্তত মই মানিক নগৰত যিটো প্ৰিয়ংকা ইয়াত মই আছো গতি এটা কথা কব পাৰো যে ইয়াতে প্ৰণৱ ঘোষটো মূল সত্তাধিকাৰী তেওঁ নাই তেওঁ সহধৰ্মিনী আছে ভিতৰ সহধৰ্মিনীকে এতিয়া জেৰা কৰি আছে বিভিন্ন ধৰণৰ কথা বতৰা সুধি আছে সিবিআই বৃহৎ দলটোৱে আৰু আনগৰাকী পুতুল ঘোষ তেওঁলোকৰ অঙহী বঙহী তেওঁলোকৰ আলহী তেওঁলোকৰ তেওঁকো বিচাৰি আছে তেওঁলোকে আচলতে বৰ্তমান সময়ত পলাতক তেওঁলোকক পোৱা নাই কিন্তু পলাই ক'ত থাকিব তেওঁলোকক হয়তো বিচাৰি উলিয়াব কাৰণ আৰক্ষী লোকসকলো এতিয়া জড়িত হৈ পৰিছে গতিকে মুঠৰ ওপৰত গুৱাহাটীত স্পেনিছ গাৰ্ডেন হওক বা মানিক নগৰ আৰু সমান্তৰালভাৱে কলিকতাত এই ধৰণে যিটো 200 কোটি টকা ঋণ তেওঁলোকে IDBI বেংকৰ পৰা লৈ এতিয়ালৈকে পৰিহুত কৰা নাই সম্ভৱত সেয়া আজিৰ পৰা 10 বছৰ আগতে তেওঁলোকে বেংকৰ পৰা সেই ঋণ লৈছিলে গতিকে যদি চক্ৰবৃদ্ধি সুদৰ হাৰটো যথেষ্টখিনি টকা হৈ যাব গতিকে সেই ঋণ সেই গোটেই পইচাবোৰ কেনেধৰণে আচলতে এই ঘোষ দ্বয়ৰ পৰা পুতুল ঘোষ আৰু প্ৰণৱ ঘোষ তেওঁলোকৰ পৰা কেনেধৰণে ল'ব সেই কথা সময়ত জানিব পৰা যাব হয়তো সম্পত্তি বাজেয়াপ্ত কৰি হ'লেও ল'ব পাৰে মুঠৰ ওপৰত সেই গোটেই পইচাখিনিটো এৰি নিদিব আৰু অন্যান্য যিবোৰ আয়কৰ বিভাগক বা বিভিন্ন ধৰণে ফাঁকি দিছে নেকি সেই কথাবোৰো এতিয়া পোহৰলৈ আহিব
প্রিয়ঙ্কা হয় বিপুল বর্মন মুঠতে এটা কথা কব পাৰে হয়তো কিছু সময় পিছতে আমি এই সমগ্র খবর বিষয়ে গম পাম বা সমগ্র তথ্য আমার হাতলে আহিব কিন্তু এই মুহূর্তে জানিব পৰা মতে আপুনি যেহেতু কৈছে যে সত্তাধিকারী এতিয়া নাই তেওঁলোক পলাতক হৈ আছে বা পলাই আছে বুলি কব পাৰি নহয় জানো হয় আসলে তেওঁলোকে এটা উমান পাইছিলে হয়তো যে এই ধরনের তেওঁলোকক রেড মারিব পারে যেটো তালাশি চলাব পারে যে সিবিআই লোকসকলে বা সিআইডি হোক বা তেওঁলোকে আগতীয়াকৈ এটা উমান পাইছিলে যার বাবে আজি পুয়ার ভাগত কলিকতা আর স্পেনিশ গার্ডেন লগতে গুয়াহাটি মহানগরী মানিক নগরত যেতিয়া সমান্তরালভাবে তিনি ঠাইত এই ধরনের সিবিআই লোক আহিছিলে তেতিয়া তার আগতে তেওঁলোকে এই ঘরের পর ওলাই গুছি গৈছিলে এক প্রকার কব লাগিব তেওঁলোকে পলাতক হয়ে আছে কিন্তু এনে ধরনের তেওঁলোকে কিমান দিন থাকিব তেওঁলোকে আত্মসমর্পণ করব লাগিব কারণ কিয় তেওঁলোকে বৃহৎ ধন রাখি তেওঁলোকে ব্যাংকৰ পৰা এধৰণে ঋণ লৈ তেওঁলোকে পলাই আছে বা তেওঁলোকে নিদিয়াকৈ আছে আৰু হয়তো বিভিন্ন সময়ত পইচা উভতাই নিদিওঁ বুলি হয়তো ভয় ভাবুকি দেখুৱা আৰু বিভিন্ন ধৰণৰ কথা বহুজনৰ আগত চৰ্চিত হৈ আছে গতিকে আমি আৰু কিছু সময় অপেক্ষা কৰিব লাগিব চি আই ডিৰ যিটো চি বি আই দল তেওঁলোকে বাহিৰলৈ ওলাই আহিব বাহিৰলৈ ওলাই অহাৰ পিছত আমি তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম তেওঁলোকে জনাব যে আচলতে কি ধৰণৰ নথি পত্ৰ পালে বা কিমান দিনৰ ভিতৰতে গোটেই ধনৰাশি তেওঁলোকে এই পুতুল ঘোষ বা প্ৰণৱ ঘোষ তেওঁলোকৰ পৰা আদায় ল'ব প্ৰিয়ংকা হয় ধন্যবাদ জনাইছোঁ বিপুল বৰ্মন আৰু এই আপোনালোকে দেখিলে পোনপটীয়া সম্প্ৰচাৰ আৰু অভিযান অব্যাহত আছে হয়তো আৰু কিছু সময় পিছতে সমগ্র কথা পোহৰলৈ আহিব পুনৰ জনাইছোঁ জোৰোদৰ স্পেনিশ গাৰ্ডেনত চি বি আইৰ অভিযান ঘোষ ব্ৰাদাৰ্ছৰ স্বত্বাধিকাৰীৰ অট্টালিকাত চি বি আইৰ এনেদৰে অভিযান অব্যাহত আছে দুটাকৈ অট্টালিকাত পুৱা 7 বজাৰ পৰা চলিছে অভিযান বিলাসী এপাৰ্টমেণ্টৰ বি ব্লকত অভিযান আৰু লগতে 10 নম্বৰ মহলাত চলিছে অভিযান মানিক নগৰৰ হাউচ নম্বৰ 5 চলিছে অভিযান দুয়োটা অট্টালিকাতে অভিযান অব্যাহত আছে প্ৰায় 200 কোটি টকা ঋণ পৰিশোধ নকৰাৰ বাবে এনেদৰে অভিযান অব্যাহত ৰাখিছে চি বি আই শ্ব'ৰুম বনোৱাৰ নামত আই ডি বি আই বেংকৰ পৰা লৈছিল ঋণ আৰু এই ঋণ পৰিশোধ নকৰাৰ বাবে অব্যাহত ৰাখিছে অভিযান চি বি আই অভিযান অব্যাহত আছে দুটাকৈ বিলাসী অট্টালিকাত পৰৱৰ্তী খবৰ শিক্ষা সংসদৰ কাৰ্যালয়ৰ